Hi everyone, welcome to my YouTube channel. Bijoy's vlog lo apna hokolike swagatam janaisu aru etia bajise 7ta aru moi jao breakfast banaba karone aji Sunday to bhabilu apni loge dekhao moi aji ratipuar amar breakfast to ki hobo aji moi banam sunga saulor pitha mane kisumane ka sunga saulor pitha aru kisumane ka sunga saulor bhat aru moi banam etia bora saul tiya thaisu bora saul du bhag tiya thaisu eta কলা আৰু এটা বগা আৰু দুইটাই বনাম অলপ অলপ কালি মায়ে ঘৰ পাদি পঠাইছিলে সুঙাবা ঘৰতে আছে তো ভাবিলো আজি ৰাতিপুৱা এটুকে খাও আৰু আপোনালোকক দেখাও মই কেনেদৰে বনাও তেনে সাইড হক ব্লক মই কেনেদৰেনো মই সুঙা পিঠাটো বনাও ব্লক তেনে এয়া মই চাউল তিয়াই থৈছিলোঁ কালি ৰাতি তিয়াই থলো তেতিয়া মানে বনাব কাৰণে ভাল পিঠাটো এয়া কলা আৰু ইয়া বগা বৰাচল দুই ভাগে মই বেলেগ বেলেগকে তিয়াই থৈছোঁ মই জুইকুৰা জ্বলাই ললোঁ বাহিৰতে ঘৰৰ পিছফালে কাৰণ ভিতৰত জ্বলোৱাৰ ব্যৱস্থা নাই আমাৰ আৰু চুঙাকেইটাও মই ধুই মেলি আনি জুই কিনাৰতে থৈ দিলোঁ তাৰপিছত এতিয়া মই বগা বৰাচলখিনি বেলেগকৈ আৰু কলা বৰাচলটো বেলেগকৈ চুঙাত ভৰাই দি নি মই এইখিনি পুৰি এতিয়া মই চুঙাকেইটাত পানী ভৰাই দিম আৰু পানীখিনি অলপ চাউলতকৈ অলপ বেছিকৈ ল'ব লাগিব তেতিয়া আমাৰ পিঠাটো ভালদৰে সিজিব তাৰপিছত মই এতিয়া বাঁহৰ চুঙাকেইটা কলপাতে ভালদৰে মুখনিখন বন্ধ কৰি দিম যাতে চাউলৰ মানে চাউলখিনি ভালকৈ সিজে আৰু ভিতৰৰ ভাপটো ওলাই নাহে এয়া আমাৰ চুঙা পিঠা ৰেডি হৈ গ'ল আৰু এতিয়া আমি খাবহে লাগে সো গাইজ আজি চুঙা পিঠাৰ ইয়া ইয়া চুঙা পিঠা আৰু লাল চাহ আৰু আমাৰ এখেতে খাইছে ৰুটি আৰু কি বেগেনা ভাজি এয়া চুঙা পিঠা কিমান ধুনীয়া হৈছে দেখিছেনে আৰু এয়া মই গুড় আৰু গাখীৰ দি খাইছোঁ আৰু কাৰ কাৰ খাব ভাল লাগিছে বাৰু যদি খাব মন গৈছে আহি যাব আমাৰ ঘৰত ৰাতিপুৱা মোৰ ব্ৰেকফাষ্ট কৰাৰ পিছত আৰু ভিডিঅ' কৰা নহ'ল আৰু এতিয়া মই ডাইৰেক্ট আপোনালোক লগ পাইছোঁ 1টা বজাত আৰু এয়া মই বনাই আছোঁ বইল শাক এয়া লাই আৰু আলু আৰু ইয়াতে মই দি দিম মাছ এয়া মই দিছোঁ এতিয়া আদা নহৰু পেষ্ট তাৰপিছত মই এইখিনি ভালদৰে উতলিব দিম আৰু ঢাকোন মাৰি দিম তাৰপিছত মই আন এখন কেৰাহীত বনাই আছোঁ গাহৰি আৰু লাই আলু এইখিনি মই ড্ৰাই কৰিম এইখিনি পূৰা উতলি আছে আৰু এতিয়া মই ইয়াত দি দিম হালধি আৰু নিমখ আৰু এইখিনি ভালদৰে উতলাৰ পিছতে মই মাছ দি দিম আৰু তাৰপিছত মই এটা ইয়াত পকা জলকীয়া দিম আৰু যিমানে উতলে বইল চব্জি সিমানে খাই টেষ্টি লাগে এইখিনি প্ৰায় উতলি হৈ গৈছে মানে সিজিছেগৈ লাই লাই পাত আৰু আলুখিনি সিজিছে আৰু এতিয়া মই মাছ পিচ দি দিম ইয়াত মাছ পিচ দিয়াৰ পিছতো বহুত দেৰি উতলাব লাগিব কাৰণ মাছ পিচ সিজিব লাগিব আমাৰ তৰকাৰী হৈ গৈছে আৰু মাছ পিচ ধুনীয়াকৈ সিজিছে আৰু এতিয়া মই আলুখিনি ভাঙি ভাঙি দিম যাতে চব্জিকণ অলপ ডাঠ হয় আৰু দেখিছেনে কিমান ধুনীয়া হৈছে কালাৰটো আৰু ইয়াত মই অলপ টেঙা চেপি দিম কাজি নেমু তাৰপিছত মই ধনিয়া পাত ইয়াতে দি দিম যাতে খাবৰ কাৰণে সোৱাদ বেছি লাগে আৰু এনেদৰে কোনে কোনে খায় বাৰু মই কিন্তু বহুত ভাল পাওঁ এয়া আমি খোৱা টেবুলত আৰু মই খাইছোঁ ফ্ৰাই মাছ মাছ বইল আৰু হাজবেণ্ড খাইছে গাহৰি মই গাহৰিটো নাখাওঁ
তাৰ পিছত একদম সিম্পল আৰু একোৱে নাই হাই ভিৱান আমি খাই বই আজৰি হলো আৰু সকলো কাম কৰি আজৰি হলো আৰু এতিয়া বাজিছে 3টা মই বাৰি ফালে আহিছো অলপ ভাতখিনি পানী দিও বুলি এবিলা পুৰা ধনিয়া বিলাক ওলাইছে বাৰু মই এটো কেমেৰাত দেখাই দিছো এবিলাক কুকুৰাই খুচৰিছিলে আকৌ ওলাই গৈছে ধুনীয়াকৈ এইবিলাক আলু দিছোঁ ফ্ৰেঞ্চবিন ধুনীয়া হৈছে লাইশাকৰ বাৰীখন অলপ দেখাই দিওঁ এইখন মোৰ সেউজীয়া লাইশাকৰ বাৰী ইয়া এইবিলাক ফ্ৰেঞ্চবিনখিনি বহুত ধুনীয়া হৈছে আৰু অলপ এতিয়া মই পানী দি দিওঁ তো গাইজ মোৰ ভিডিঅ'টো আজি ইমানেই আছিল বৰ দীঘলীয়া নকৰিলোঁ কি বনালোঁ আৰু আজি মই কি কি কৰিছোঁ তাকে হ'লে আপোনালোকক দেখালোঁ আৰু যদি আপোনালোকে চাই ভাল পায় তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু তেনেহ'লে এতিয়া বাই বাই